নমস্কাৰ বন্ধুসকল, মই কমলাই পুনৰবাৰ আপোনালোকক মোৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছো। আশা কৰিছো আপোনালোকে সকলোৱে ভালে আছে। আজি মই আপোনালোকৰ আগত লৈ আহিছো এটা চিকেনৰ ৰেচিপি, আৰু আজিৰ ৰেচিপিটোৰ নাম হৈছে চিকেন মোগলাই। গতিকে আপোনালোকে মোৰ আজিৰ এই ৰেচিপিটো সম্পূৰ্ণকৈ চাব আৰু কেনেকুৱা লাগিল কমেণ্ট বক্সত এবাৰ জনাই দিব। লগতে কোনোবাই যদি মোৰ চেনেলটোলৈ নতুনকৈ আহিছে, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে মোৰ ভিডিঅ'বোৰ লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। গতিকে দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আমি পেন এখন গৰম হ'বলৈ দি তাত কেইটামান শুকান জলকীয়া দি লৈছোঁ আৰু লগতে দুচামুচ পাঁচফোৰণ দি লৈছোঁ। এতিয়া আমি ইয়াক উপৰি উপৰি অকণমান ৰঙচুৱা হোৱাকৈ ফ্ৰাই কৰিম। এনেদৰে ৰঙচুৱা হৈ যোৱাৰ পিছত আমি ইয়াক মিক্সি জাৰত উলিয়াই ইয়াৰ এটা আমি পাউডাৰ বনাই ল'ম। এয়া এনেদৰে আমি পাউডাৰখিনি এটা বাটিত উলিয়াই লৈছোঁ। এতিয়া মই ইয়াত দি দিছোঁ আধা চামুচ নিমখ। তাৰপিছত ইয়াত দিম আমি এচামুচ চফ্ট পাউডাৰ, মই ঘৰতে ইয়াক গুড়ি কৰি লৈছোঁ। তাৰপিছত দিছোঁ এচামুচ জিৰা পাউডাৰ, আৰু একেবাৰে শেষত মই দিছোঁ আধা চামুচ ব্লেক পেপাৰ। এতিয়া আমি সকলো মছলাখিনি ধুনীয়াকৈ আমি মিক্স কৰি লৈ লওঁ। এতিয়া আমাক লাগিব কেইটামান পিঁয়াজ আৰু কেইটামান আলমণ্ডছ আৰু কেইটামান নহৰু মই লৈ লৈছোঁ। আৰু এই গোটেইখিনিক মই এটা মিক্সি জাৰত দি পিনে ইয়াৰ এটা ধুনীয়া পেষ্ট এটা বনাই ল'ম। এয়া চাওক, মই পেষ্টটো বনাই ৰেডি কৰিলোঁ। এতিয়া সেই একেখন পেনতে মই অকণমান সৰিয়হৰ তেল দি লৈছোঁ। তাৰপিছত ফ্লেমটো মিডিয়ামত ৰাখি মই পেষ্টখিনি ইয়াত দি লৈছোঁ। তাৰপিছত ইয়াক মই ধুনীয়াকৈ মিক্স কৰি লৈ ল'ম। এনেদৰে মিক্স কৰি লোৱাৰ পিছত যেতিয়া ভালদৰে মিক্স হৈ যাব, তেতিয়া আমি বনাই থোৱা মছলাখিনি ইয়াত আমি এড কৰি দি দিম। এতিয়া মছলাখিনিৰ সৈতেও আমি ইয়াক ভালদৰে মিক্স কৰি ল'ব লাগিব। ভালকৈ মিক্স হৈ যোৱাৰ পিছত আমি ইয়াত এড কৰিম আধা কাপ জোখত পানী। এতিয়া আমি পানীৰ সৈতে ইয়াক অকণমান সময়ৰ কাৰণে সিজিবলৈ দিব লাগিব। ভালদৰে সিজি উঠাৰ পিছত এতিয়া মই ইয়াত দি দিম এচামুচ দৈ গাখীৰ। আপোনালোকে দৈ গাখীৰৰ পৰিমাণটো কম বা বেছিও কৰিব পাৰিব। এতিয়া আমি দৈ গাখীৰখিনিকো গ্ৰেভিৰ সৈতে ভালদৰে মিক্স হ'বলৈ দিব লাগিব। মিক্স হৈ যোৱাৰ পিছত এতিয়া মই ইয়াত এড কৰিম চিকেন, আৰু চিকেনটো মই আধা ঘণ্টা আগতে দৈ গাখীৰেৰে মেৰিনেট কৰি ৰাখিছিলোঁ। এতিয়া এই চিকেনখিনি আমি ইয়াত দি দিম। এতিয়া আমি চিকেনখিনি গ্ৰেভিখিনিৰ সৈতে ধুনীয়াকৈ মিক্স হ'বলৈ দিব লাগিব। আপোনালোকে এনেদৰে হেতাৰ সহায়েৰে সকলো চিকেনখিনি মিক্স কৰি ল'ব। আৰু এতিয়া আমি ইয়াক কমেও 20 বা 25 মিনিট সময়লৈকে আমি ইয়াক কভাৰ কৰি থ'ব লাগিব। 25 মিনিট পিছত এয়া চাওক, চিকেনখিনিৰ পৰা তেলখিনি ওলাই গৈছে, মানে আমাৰ চিকেনখিনি অলমষ্ট সিজি গৈছে ভালদৰে। এয়া চাব পাৰে গ্ৰেভিখিনি অকণমান ঠিক হ'বলৈ আৰম্ভ কৰিছে। এতিয়া চিকেনটো ভালকৈ সিজি উঠাৰ পিছত মই ইয়াৰ ওপৰত দি দিছোঁ চীজ, আৰু চীজখিনি মই ৰুকি পিনে দিছোঁ। এতিয়া আমি চীজখিনি মেল্ট হোৱালৈকে ৰখিব লাগিব। এয়া চাব পাৰি আপোনালোকে চীজখিনি ভালদৰে মেল্ট হৈ গৈছে। শেষত মই আৰু এটা স্লাইচ চীজ ইয়াত দি দিছিলোঁ। এতিয়া আমি চীজখিনিৰ সৈতে মাংসৰ গ্ৰেভিখিনি ধুনীয়াকৈ আমি মিক্স কৰি ল'ব লাগিব। মিক্স হৈ যোৱাৰ পিছত মই ইয়াত দি দিছোঁ দুটা জলকীয়া, কেঁচা জলকীয়া মই দি দিছোঁ। একেবাৰে শেষত মই ধনিয়া অকণমান স্প্ৰিংকল কৰি দিছোঁ, ধনিয়াটো অপচনেল হয়। গতিকে এয়া চাওক, আমাৰ চিকেন মোগলাই ৰেডি হৈছে খাবলৈ। আপোনালোকে ইয়াৰ গ্ৰেভিটো হোৱাইটো কৰিব পাৰে যদি আপোনালোকে মছলাৰ পৰিমাণটো কমাই দিয়ে। চাওক, আমাৰ গৰম গৰম চিকেন মোগলাই খাবলৈ ৰেডি। আপোনালোকে ইয়াক ভাতৰ সৈতে নতুবা ৰুটিৰ সৈতেও খাব পাৰিব। আৰু আশা ৰাখিলোঁ আপোনালোকে এই ৰেচিপিটো এবাৰ ঘৰত ট্ৰাই কৰি চাব। আৰু যদি আপোনালোকক মোৰ আজিৰ এই ৰেচিপিটো চাই ভাল লাগিছে, তেতিয়াহ'লে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব।